অসমীয়া বৰি পিংকিছ ব্লগৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। এতিয়া 11:30 বাজিব হ'ল আৰু মই ভাবিলোঁ মোৰ ভিডিঅ'টো আৰম্ভ কৰি দিওঁ, কাৰণ ৰাতিপুৱা অলপ অলপ ক্লিপ কৰিছিলোঁ কিন্তু এইবিলাক ক্লিপ কৰিবলৈ নহ'লে আৰু মানে সময়ৰ নাটনি সেইবাবে। আৰু এয়া চুলি মই মেলিয়াই থৈছোঁ, গা ধুই আহিছিলোঁ, চুলি শুকুৱাই নাই ভালকৈ। আৰু মই এতিয়া মোৰ ব্লগটো পাকঘৰৰ পৰা ষ্টাৰ্ট কৰিম, কাৰণ ভাতেই বনাব হ'ল আৰু দুপৰীয়া। আজি মই পাকঘৰত কিনো বনাওঁ চাওঁচোন আহক। আজি মই পাকঘৰত বনাম এইটো পচলা আৰু এইটো হৈছে ৰঙালাও। পচলা আৰু ৰঙালাও এখন তৰকাৰী বনাম বুলি ভাবিছোঁ, আপোনালোকে খাইছে নাই নাজানো, খাই আমি মানে খাই এনেদৰে বহুত ভাল পাওঁ, তাকে অলপ শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ। সকলোৱে চাগে বনাব জানেই কিন্তু মইনো কেনেদৰে বনাওঁ সেইটোকে শ্বেয়াৰ কৰিম বুলি ভাবিছিলোঁ। আৰু এটা কথা কওঁ ইয়াৰ মাজতে, মই এবাৰ কল পচলাৰ এটা ৰেচিপি দিছিলোঁ, তেতিয়া এগৰাকী ভণ্টিয়ে মোক কৈছিলে, আখলঘৰ চেনেলটোৰ ভণ্টিগৰাকীয়ে হ'ব, তেওঁ যদি মোৰ ভিডিঅ'টো চাই আছে তেতিয়াহ'লে তেওঁ মোক কমেণ্ট এটা জনাব। কিন্তু তেওঁ কৈছিলে যে কলপুলিটো আনিলে লগত এখিলা কলপাতো আনিব লাগে, মই আচলতে অনা নাছিলোঁ, মই নাজানো আচলতে সেই কথাটো, কিন্তু তেওঁ যে মোক সেই কথাটো ক'লে মই বহুত ভাল পালোঁ। সেইবাবে মোৰ যদি কিবা এটা ভুল হয় আপোনালোকে যদি শুধৰাই দিয়ে মই পিছত মোৰ ভুলটো শুধৰাবলৈ উৎসাহ পাওঁ, সেইবাবে আপোনালোকে মোৰ ভুলটো শুধৰাই দিব। আখলঘৰ ভণ্টিগৰাকীক বহুত বহুত ধন্যবাদ, তুমি মোৰ সেই ভুলটো শুধৰাই দিলা আৰু মই আজি আছোঁ কলপাত লৈ পেলাই কল পচলাটো আনিছোঁ। তুমি যদি চাই আছা মোৰ ভিডিঅ'টো তেতিয়াহ'লে কমেণ্ট এটা জনাবা কিন্তু দেই। তেনেহ'লে ব'লকচোন মইনো কেনেদৰে বনাওঁ পচলা আৰু ৰঙালাও তৰকাৰীখন, অলপ চাব আমি তেনেহ'লে পচলাটো কাটি লওঁ, মিহিমিহিকৈ কাটিব লাগিব, তেতিয়া ৰঙালাও খাবলৈ ভাল লাগে। আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰি থাকিম, আপোনালোকে চাই থাকিব, সম্পূৰ্ণ ভিডিঅ' চাই থাকিব বুলি আশা কৰিলোঁ। তেনেহ'লে আমি পচলাটো কাটি লওঁ। আমি এতিয়া নিমখ দি ল'ম, ইয়াত অলপ নিমখ দি সানি ল'ম, এইখিনি সানি মানে মোহাৰি ল'ম, মই হাতেই মোহাৰি ভাল পাওঁ। আৰু এইটো হৈছে মালভোগ কলৰ পচলা হয়, সেইকাৰণে বগা, আৰু মালভোগ কলৰ পচলাটো খাবলৈও ভাল লাগে, আমি মালভোগ কলৰ পচলাই খাওঁ। আৰু পচলাটো মানুহে খাব লাগে, ইউৰিক এচিড, থাইৰয়ড যিবিলাক মানুহৰ আছে তেওঁলোকে পচলাটো নিয়মিতভাৱে খাবই লাগে, তেতিয়াহ'লে কণ্ট্ৰলত থাকে, সেইবাবে পচলাটো আপোনালোকে খাব। আমাৰ পচলা কাটি হৈ গ'ল আৰু এইফালে মই ৰঙালাওকণ কাটি লওঁ। ৰঙালাও বাকলিটো মই নুগুচাওঁ, ইয়াৰ এনেকৈ চুচি ল'ম অলপ অলপ চুচি ল'ম, কাৰণ ৰঙালাও বাকলিটো গুচাওঁতে আপোনালোকে চাবচোন এটা নীলা ওলায়, এইকণ নীলা নিচিনা অকণমান ওলায়, সেইকণে হৈছে ৰঙালাও ভিটামিন বুলি কয়। আৰু বাকলিটো যদি আমি গুচাই পেলাওঁ সেই ভিটামিনটো আঁতৰি যায়, ৰঙালাওটো কোনো ভিটামিন নাইকিয়া হৈ যায়, সেইবাবে ৰঙালাও মানুহে বাকলিটো গুচাব নালাগে অৱশ্যে, কিন্তু নিজৰ সুবিধা অনুযায়ী গুচাব আৰু আপোনালোকে, কিন্তু ৰঙালাও বিশেষকৈ ৰঙালাও বাকলিটো গুচাব নালাগে, এনেদৰে চুচিব লাগে ৰঙালাও বাকলিটো, এনেদৰে মই চুচি দিওঁ, ৰঙালাও বাকলিটো নুগুচাওঁ, এনেদৰে চুচি দিওঁ। মই ৰঙালাও গুটিখিনিও পেলাই নিদিওঁ, এইখিনি নহ'লে ভাজি খাম, নহ'লে ইয়াৰ বাকলিটো আঁতৰাই পেলাই চাটনি খাম। মই আপোনালোকৰ লগত বাৰু ৰঙালাও গুটি চাটনিটো বনালে শ্বেয়াৰ কৰিম বাৰু, ৰঙালাও গুটি চাটনিটো খাই বহুত ভাল লাগে। এইখিনি মই ধুই পেলাই শুকুৱাই থৈ দিম। ৰঙালাওখিনি মই কাটি লওঁ আৰু আলু দুটা লৈছোঁ মই, আপোনালোকে আলু নিদিব পাৰে, মই আলু আমাৰ ল'ৰা ছোৱালীও আছে সেইবাবে আলু দিছোঁ, আৰু এয়া ৰঙালাও বাকলি মই চুচি লৈছিলোঁ। মই তেন্তে ৰঙালাওখন কাটি লওঁ। এই ভাজিখন বনাবলৈ এডোখৰ আদা লাগিব, কেইটামান নহৰু আৰু জলকীয়া লাগিব, মই ভোট জলকীয়া লৈছোঁ, গোটেইটো নিদিওঁ, এডোখৰ দিম। আৰু এই ভাজিখনত মই পিঁয়াজ ব্যৱহাৰ নকৰোঁ, পাঁচফোৰণ দিম, সেইবাবে পিঁয়াজটো নাই দিয়া, তেন্তেহ'লে এইখিনি মই পিচি লওঁ। নহৰু আদা আৰু জলকীয়া অকণমান পিচি ল'লোঁ, ইয়াতে আমি জোখমতে নিমখ হালধি দি দিম, মই পিছত নিদিওঁ আৰু ইয়াতে দি দিছোঁ, এতিয়া সুবিধাও হৈ থাকে, সময়ো কম লাগে, ইয়াত দি দিছোঁ জোখমতে, মই যিহেতু অকণমান জুলীয়া কৰিম, দাইল নবনাওঁ, আমাৰ এনেদৰে খাই ভাল পায়, সেইবাবে নিমখ অকণমান বেছিকৈ দিছোঁ। আমি গৰম হ'লত আমি তেল দি লৈছোঁ,
ইয়াত আমি দুখিলা তেজপাত দিম আৰু কেইটামান পাঁচফোৰণ দি দিম পাঁচফোৰণ কিটা ফুটি উঠিল আমি এটা নহৰু আদা আৰু জলকীয়া পেষ্ট দি দিম ইয়াতে অকণমান ধনিয়া গুড়ি দিম সেয়াই আৰু মচলাও বেলেগ নিদিওঁ এতিয়া আমি এইখিনি দি দিম এতিয়া আমি ঢাক মাৰি দিলোঁ এয়া আমাৰ পচলাৰ ৰঙালাও ভাজি অলৰেডি হৈছে আৰু কিন্তু মই ইয়াত অকণমান পানী দি দিম কাৰণ জুলীয়া কৰিম সেইবাবে আপোনালোকে নিদিবও পাৰে আপোনালোকে নিদৰে খাব পাৰে কিন্তু মই অকণমান পানী দি দিম অলপ পানী দি দিম এতিয়া অলপ পানী দি দিম অলপ জুলীয়া হ'লে এই ভাজিখন খাই ভাল লাগে ধুনীয়াকৈ ৰঙালাওবোৰ সিজি যায় আৰু পচলাও সিজি যায় কিন্তু পচলাত পানী নিদিয়ে বুলি কয় মানুহে কিন্তু পচলাত অকণমান পানী দিলেহে ভাল লাগে লো ফ্লেমত থ'ব লাগে তেতিয়া ভাল লাগে হাই ফ্লেমত থ'লে শুকাই পেলাই তলত লাগি ধৰিব সেইবাবে লো ফ্লেমত থ'ব লাগে আৰু ইয়াত অকণমান মই মিট মচলা দি দিছোঁ অকণমান মাংস ফ্লেভাৰটো আহে আৰু খায়ো ভাল লাগে এতিয়া এইখিনি মিলাই দিম আৰু এতিয়া ঢাক মাৰি অলপ সময়ৰ কাৰণে সিজিবলৈ দিম আৰু আমাৰ পচলাৰ ৰঙালাও ভাজি তৈয়াৰ হৈ যাব এয়া আমাৰ দুপৰীয়া ভাত সাজ ৰেডি হৈ গ'ল ভাতত আছে পচলা আলু ৰঙালাও ভাজি আৰু অকণমান খৰিচা লগতে অকণমান নিমখ আৰু ওপৰত এটা ভোট জলকীয়া দিছোঁ আৰু আজি আমি কলপাতত খাম বুলিয়ে ভাবিছোঁ আচলতে আমি কলপাতত খাব লাগে কলপাতত খালে স্বাস্থ্যৰ বাবেও উপকাৰী কিন্তু আমি কলপাতত নাখাওঁ আচলতে কিন্তু আমি মই ভাবিলোঁ আজি আমি কলপাততে খাওঁচোন সেইবাবে কলপাততে সজালোঁ এনেদৰে আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আপোনালোকে সম্পূৰ্ণ ভিডিঅ' চাই থাকিব আমাৰ ভাত পানী খাই হৈ গ'ল আৰু পচলা ভাজিখন বহুত টেষ্টি হৈছিলে খাবলৈ আপোনালোকে তেনেদৰে বনাই খাবচোন আৰু আজি বতৰ একেবাৰে পূৰা ৰ'দ দিছে এয়া আৰু মই কাপোৰ অলপ ধুইছিলোঁ বহুতখিনিয়ে ধুলোঁ আজি কাপোৰ কাপোৰখিনি সুমুৱাই লওঁ তেনেহ'লে আপোনালোকে ভিডিঅ'টো চাই থাকিব সম্পূৰ্ণকৈ এয়া মই কাপোৰ আনিছোঁগৈ অলপ অলপ ঠাণ্ডা পৰিছে যে ঠাণ্ডা সময়ত কাপোৰটো যদি ৰ'দ দি থাকোঁতেই নানে তেতিয়াহ'লে কিবা ৰ'দ যোৱালৈ সেমেকি যায় সেইবাবে ৰ'দ থাকোঁতে মই কাপোৰ লৈ আহিছোঁ কাপোৰবোৰ এতিয়া জাপি লওঁ এইখিনি আৰু আজি গোটেই বিছনা চাদৰ ধুই দিছিলোঁ বিছনা চাদৰ বিছনা কাপোৰ চব সেইটো ল'ৰাই কান্দি আছে দিছে তাক মোবাইল লাগে চুবলৈ আৰু সিহঁতি চোৱা মানে মোবাইল গোটেই নেটটো শেষ হৈ যায় আৰু মই একো চাবলেই নাপাওঁ আপোনালোকৰ ভিডিঅ'বিলাকো কেতিয়াবা চোৱা পলম হ'ব পাৰে কাৰণ সিহঁতি মোবাইলটো চাই নেটটো খতম বনাই পেলাই মই একো চাবলৈ নাপাওঁ সেইবাবে বেয়া নাপাব আৰু এয়া কান্দিয়ে আছে আজি এতিয়া নাই দিয়াৰ কাৰণে কান্দিয়ে আছে মই তেন্তে কাপোৰখিনি জাপি লওঁ আপোনালোকে সম্পূৰ্ণ ভিডিঅ' চাই থাকিব আজি আমি আবেলি চাহকণ সোনকালে খাই দিলোঁ সেয়া হাই এভৰিৱান এতিয়া 7:30 বাজিলে মই আহিছোঁ পাকঘৰত ভাত বনাবৰ বাবে আৰু আমাৰ দুইটা ল'ৰা ছোৱালী দেখিছে নাই আজি একদম পাকঘৰত হাই খাই দে আৰু পাকঘৰত পূৰা ভিডিঅ'টো কৰিম বুলি ওচৰতে ৰৈ আছেহি তাত একো ওলাবলৈ মন নেকি সম্ভৱ আৰু মই এতিয়া ভাত বনাবলৈ আহিছোঁ আজি মই বনাম কলডিল আৰু দাইল মচুৰ দাইল দি দিম হাঁহিছা দেখিছা নাহি কলডিলে দাইলে বনাম আৰু এইটো ৰেচিপি আগত এবাৰ শ্বেয়াৰ কৰি থোৱা আছিলে তেওঁ বুলি অলপ অলপ দেখাম আৰু আপোনালোকে সম্পূৰ্ণ ভিডিঅ' চাই থাকিব তেনেহ'লে ব'লক মই বনাওঁ আপোনালোকে অকণমান চাই থাকিব
আমি ভাত পানী খাই আজৰি হলো আৰু কলডিলৰ চব্জি মই কোন দিলোঁ আৰু কাৰণ এবাৰ শ্বেয়াৰ কৰি থোৱা আছে এনেও অকণমান দেখালোঁ আপোনালোকক আৰু মই এতিয়া তামোল খাই আছোঁ আমি পুৰাকে মই আচলতে তামোল তেনেকৈ নাখাওঁ কিন্তু ভাত খাই উঠি তামোল অকণমান খাওঁহে আৰু মোৰ ভিডিঅ'টো সামৰা হোৱা নাই সেইবাবে আপোনালোকৰ ওচৰলৈ সেইটো মোৰ ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু যিসকল মোৰ চেনেলত আগৰ পৰাই আছে তেওঁলোকে লাইক এটা মাৰি কমেণ্ট এটা জনাবলৈ নাপাহৰিব আৰু মোৰ চেনেলত আজি যি নতুন দৰ্শকে ভুমুকি মাৰিছে তেওঁলোকক অনুৰোধ কৰি কৈছোঁ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো দবাই অন কৰি দিব যাতে আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে সহজতে পায় তেনেহ'লে আজিলৈ আহোঁ বাই বাই গুড নাইট।